নাই নাই দিগন্তদা, আমি ইতিমধ্যে শকুন্তলাৰ ঘৰত কথা দিছো আৰু কথা দিয়াৰ পিছত বিয়াখন ৰখোৱাটো অসম্ভৱ। কথাহে দিছা, বিয়াখন এতিয়াও হোৱা নাই নহয়, ইচ্ছা কৰিলে পাৰিবা। মোক কি বুৰবা বুলি ভাবিছ? মই কি নাজানো তই ইয়াত কিয় ৰৈ আছ? শ্ৰাৱন্তী, তই মোতকৈ সৰু আৰু সদায় সৰু হৈ থাক। মোক এনেকৈ লক্ষ্য কৰি থকা কোনো প্ৰয়োজন নাই। লক্ষ্য নকৰিলোঁ হয় যদিহে তোৰ লগৰবোৰ ভাল হ'লহেঁতেন। চা দাদা, তোক কিন্তু তোৰ লগৰবোৰে কেতিয়াবা বৰ ডাঙৰ বিপদত পেলাব। লৰালৰিকৈ আৰে, এনেকুৱানো কি কাম ওলাল যে ঘৰত কথাটো কৈ যাব নোৱাৰিলা তুমি? মোৰ ফ্ৰেণ্ড এগৰাকীৰ এক্সিডেণ্ট হৈছিলে, সেয়েহে মোৰ ঘৰটো ওলাই গ'লো। আৰে, ফোন এটাতো কৰিব পাৰিলাহেঁতেন। মই তোমাক কিমান ফোন লগাই আছো কিন্তু তোমাৰ নট ৰিচেবল। আজি ভাগ্যে বাচিছো, মইতো ফচিম বুলিয়ে ভাবিছিলো। ঠিক সময়ত আইডিয়াটো আহিল বুলিহে। মায়া, তোমাক কিন্তু মানিছো দেই, ফাঁকি দিয়াত নাম্বাৰ ওৱান। মা, মোক আৰু এনেকে এৰি থৈ নাযাবা দেই, মই নহলে বেয়া পাওঁ। আজি গোটেই দিনটো মই তোমাক ইমান বিচাৰি ফুৰিছিলো, তুমি কতোৱে নাছিলা। অ'কে, মই আৰু তোমাক এৰি কেতিয়াও নাযাওঁ, যলৈকে যাওঁ তোমাক লগতে লৈ যাম দেই। আহি এতিয়া আহিয়ে থাকিব। আৰে একো নহয়, ঐ তাক এটা দে আকৌ। ডাঙৰ মানুহৰ ফোন কলেই যথেষ্ট। মানে? মানে মোৰ পাপাহঁতে এইবোৰ কাম কৰিবলৈ এটা ফোন কলেই যথেষ্ট। তেনেহ'লে তই পাপাক কথাটো কবিচোন। কম দে সময়ত। গৈছো মা। মোৰ কিয় এনেকুৱা লাগিছে নাজানো, মায়া যেন মোক কিবা এটা মিছা কথা কৈছে, তাই যেন মোৰ পৰা কিবা এটা লুকুৱাইছে। নাজানো কিয় এনেকুৱা। মই এতিয়া তোমাক সুধি যাম, তুমি কৈ যাবা দেই। This festival is known as Festival of Light. Diwali. Very good. It is celebrated on the full moon day in Falgun. Holi. Very good. It comes at the end of the Islamic month of Ramzan. Eid al-Fitr. Good. Etia ta kaam kara, tumak baki khini papai borhai dibo. Jua. মই এটা কথাত বৰ কনফিউজ হৈ আছো, এই বিনোদন আৰু শকুন্তলাৰ বিয়াখন হ'ব দিয়াটো ভাল হ'বনে? বিনোদ। অ মা, কোৱা। শকুন্তলাহঁতৰ ঘৰৰ মানুহখিনি আমাৰ ঘৰলৈ নিমন্ত্ৰণ কৰিব লাগিছিলে, বিয়াৰ দিন বাৰবোৰ ঠিক কৰিব লাগিব নহয়। ঠিক আছে, হ'ব দিয়া, এইকেইদিনৰ ভিতৰতে মাতি দিবা। তুমি আৰু দাদাই কথাখিনি পাতি লওক। মই জনাৰ্দনৰ লগত আজি আলোচনা কৰিম। এইবোৰ কথা মই তোমালোকৰ ওপৰত এৰিছোঁ, তোমালোকে যি ডিচিশ্যন লোৱা তাকে হ'ব। হ'ব দে, মই তেতিয়াহ'লে শকুন্তলাৰ দেউতাকক ফোন এটা কৰি ল'ম। তেওঁৰ ফোন নম্বৰ তোমাৰ ওচৰত আছে জানো? অ' তই ঠিকেই কৈছো, তেখেতসকলৰ ফোন নম্বৰ নাই। ৰ, মই বিমলাৰ পৰা ফোন নম্বৰটো লৈ তেখেতক ফোন কৰিম। ঠিক আছে, হ'ব দে। মই তেতিয়াহ'লে জনাৰ্দন আৰু মায়াৰ লগত আলোচনা কৰোঁ। হ'ব দে। সময়ত
বিনোদনৰ ঘৰৰ পৰা খবৰ পঠিয়াইছে নহয়, শুনিছনে নাই? কিনো পঢ়ি আছ, মোৰ কথাটো শুনচোন। কি কথা মা? তোৰ শহুৰৰ ঘৰৰ পৰা তোৰ বিয়াৰ দিন বাৰ ঠিক কৰিবলৈ আমাক মাতি পঠিয়াইছে। হয় নেকি? অঁ, দেউতাৰ লগত ফোনত কথা পাতিছে। তোক বিয়া দি আজৰি হ'ব পাৰিলে মোৰো চিন্তা কৰিব। তোৰ নিচিনা মাক দেউতাকৰ দুখ বুজা ছোৱালী বিয়া দি বেলেগৰ ঘৰলৈ পঠিয়াবলৈনো কাৰ মন যায় মা? তথাপিও তথাপিও কি মা? ভাল ঘৰ এখন পালেতো উলিয়াই দিবই লাগিব। তোকনো আৰু কিমান দিন ঘৰত ৰাখি থ মা? গাভৰু ছোৱালীজনী বেছিদিন ঘৰত ৰাখি থলে মানুহবোৰে কিমান প্ৰশ্ন কৰে। তোক বিয়াখন দি ল'ব পাৰিলে ময়ো আজৰি হ'ম, বুজিছ? এতিয়া মই ভাত দিওঁগৈ, কিতাপ পত্ৰ সামৰি তয়ো ভাত খাবলৈ আহ। ঠিক আছে মা। দাদা, মই আজি কনষ্ট্ৰাকশ্যন ছাইটলৈ গৈছোঁ, তাত ফটো কেইটামান ক্লিক কৰিম, তই চাচোন। ঠিক আছে। অঁ ঠিক আছে। মা ক'ত গৈছে? শৰ্মাৰ ঘৰত সত্যনাৰায়ণ পূজা আছিলে, তালৈকে গৈছিলোঁ। আহোঁতে দেৰি হ'ব বুলি সোনকালে গুচি আহিলোঁ। ভালে কৰি। আচ্ছা মা, তুমি শকুন্তলাৰ ঘৰলৈ ফোন কৰিলা নেকি? অঁ ফোন কৰিলোঁ, শকুন্তলাৰ দেউতাকক ডেটটো ফিক্স কৰিবলৈকে মাতিলোঁ। আচ্ছা, ডেট ফিক্স কৰা মানে আপোনালোকে বিয়াখন সোনকালে কৰাৰ পৰিকল্পনা লৈছে নেকি? অঁ, ছোৱালী ঠিক হৈছে যেতিয়া বিয়াখনো সোনকালে হৈ যাওক। কিন্তু কিন্তু কি বৌ? কথা এটা কওঁ বিনোদন, বেয়া নাপাবা। কোৱা, কি কথা? শকুন্তলাৰ দৰে ছোৱালী এজনী আমাৰ ঘৰত মিলিব পাৰিব জানো? কিয় নিমিলিব? নহয় মানে তেওঁলোকৰ ঘৰখন চোৱা আৰু আমাৰ ঘৰখন চোৱাচোন। একচুৱেলি তেওঁলোকৰ ফেমিলি আৰু আমাৰ ফেমিলিৰ মাজত আকাশ পাতাল ডিফাৰেঞ্চ আছে। তুমি এইবোৰ কি কৈছা মায়া? বেয়া নাপাব মা, মই এইখন ঘৰৰ ভাল ভাবিয়ে কথাষাৰ কৈছোঁ। তুমি এইবোৰ কি কৈছা মায়া? বেয়া নাপাব মা, মই এইখন ঘৰৰ ভাল ভাবিয়ে কথাষাৰ কৈছোঁ। এইখন ঘৰৰ সৰু বোৱাৰী হ'ব লাগিলে সেই ছোৱালীজনী যিকোনো ঘৰৰ হ'লে নহ'ব দিয়কচোন, এটা ষ্টেটাছৰো কথা আছে। মায়া, যিকোনো কথা কৈ নাথাকিবাচোন। তুমি একেবাৰে মিছা কথা কোৱা নাই মায়া। তুমি ঠিকেই কৈছা মায়া, আমাৰ ঘৰৰ সৰু বোৱাৰীজনী যিকোনো হ'লে নহ'ব, বিনোদনে ভাল ছোৱালী এজনী আনিব লাগিব। অৱশ্যে শকুন্তলাৰ গাত আমাৰ ঘৰৰ হ'বলগীয়া বোৱাৰীৰ সকলোখিনি গুণেই আছে, আৰু টকা পইচাই মানুহৰ চব কথা নহয় নহয়। তেওঁলোকৰ টকা পইচা নাই সঁচা, কিন্তু মনটো বৰ ডাঙৰ। তুমি ঠিক কথাই কৈছা মা, মোৰো তেওঁলোকৰ ঘৰলৈ গৈ তেনেকুৱা অনুভৱ হৈছিল, সেইকাৰণে মই বিয়াৰ কাৰণে অনুমতি দিলোঁ। তই ঠিকেই অনুমান কৰিছ বিনোদন, তেওঁলোক সঁচাই ভাল মানুহ। এই মায়াৰ বাৰু হৈছে কি?
শকুন্তলা ঘৰলৈ যোৱাৰ দিনাটো তাইৰ এই বিয়াৰ বাবে কোনো আপত্তি নাছিল। তাৰ পৰা অহাৰ পাছতো তাই বিয়াখনৰ বিৰোধিতা কৰি একো কোৱাও নাছিল। কিন্তু এতিয়া হঠাৎ আকৌ কথাবোৰ সুৰ কেনেকৈ সলনি হৈছে, ইয়াৰ কাৰণ কি হ'ব পাৰে? স্কুলত দুষ্ট নকৰিবা আৰু ভালকৈ পঢ়িবা। তোমাৰ কাৰণে যাতে টিচাৰে মোক আৰু পাপাক কমপ্লেইন নকৰে। অকে গুড, এতিয়া যোৱা, পাপাই ৰেডি হৈছেনে অফিচলৈ চোৱাগৈ। ৰ'বা লোৱা। তুমি এইখন ঘৰৰ হ'বলগীয়া উত্তৰাধিকাৰী আৰু সেই স্থান মই কাকো ল'ব নিদিওঁ। তাৰ বাবে মই সকলো কৰিবলৈ সাজু। দীপা, অঁ দীপা, অঁ বৰমা, ব্ৰেকফাষ্ট ৰেডি হ'লনে? অঁ হ'ল। দাদাহঁত যাবলৈ ওলাইছে, তই টেবুলত সজাই দে, নহ'লে নোখোৱাকৈ গুচি যাব। ঠিক আছে। বৰমাইতো ইটো সিটো কামত সহায় কৰি দিয়ে, এই ডাঙৰ বৌজনীহে একো এটা সহায় নকৰে। এতিয়া ভগৱানেহে জানে আৰু সৰু বৌজনী বা কেনেকুৱা আছে। এই এযোৰ পিন্ধা আৰু ডাঙৰ মানুহৰ ঘৰলৈ যোৱা কথা, যি টি কাপোৰ পিন্ধিনো কেনেকৈ যাওঁ? তই চাই দেচোন এযোৰ। এইযোৰেই লোৱা, এইযোৰেই তোমাক ভাল লাগিব। হ'ব দে, তই চাই দিয়া যোৰকে। ঠিক আছে, এতিয়া তুমি মোৰ আচৰি লোৱা, মই কোচ দি দিম। ময়ো যিমান পাৰো সোনকালে আহিবলৈ চেষ্টা কৰিম। ভাৰ্গ আহা। বিনোদন আৰু শকুন্তলাৰ বিয়াৰ ডেট ফিক্স হ'ব আৰু মই এতিয়ালৈকে একোৱেই কৰিব পৰা নাই। দিগন্তদাই কথাখিনি নোকোৱা হ'লে মোৰ চকুৱে খোল নাখালে হয়। ভাবিছিলোঁ এজনী সহজ সৰল ছোৱালী আনি মোৰ হাতৰ মুঠিত ৰাখিম, কিন্তু এতিয়া এইজনী যদি সৰু বোৱাৰী হৈ আহে মোৰ দেখোন বিপদেই হ'ব। মই কথাষাৰ ভবাই নাছিলোঁ। দীপা, অঁ বৰ চিকচিকীয়াকৈ চাফা কৰ, তেওঁলোকৰ মানুহ আহি পৰিষ্কাৰ দেখিব লাগিব। আৰু মই কিটচেনলৈ যাওঁ, কি কি বনাব লাগে ঠিক কৰি দিম। ঠিক আছে। মাজনী অংকৰক কবি আমি গলো বুলি, আৰু সি যদি ক'ৰবালৈ ওলাই যায়।